नमस्कार अपनी भारतीय जनता पार्टी एज कार्यकर्ता ये कोरोना कालसुआत राइज सेवा अपनी निजक उत्सर्ग करब्धि अलग अपना कथा आग कोरोना महामारी हर जो 22 मार्च जी लकडाउन दिखे लकडाउन समय आम ऊर पाजर जिस दिन मजूरी कर लोक जिस किसान अभाव्रस्त जथेष असुविधा समय माननीय आम प्रधानमंत्री नरेन्द्र मोदी आहवान क्रमे तथा आम स्वास्थ्यमंत्री तथा मुख्यमंत्री डांगरिया आहवान क्रमे आम ऊर सूबरे जिस दिन हजिरा कर दिन मजूरी कर हाथी खा लोक जथेष पार्यमें सहय चेस्ा और आम निजर पिंदर प्लास आम माननीय विधायक महोदय जरिए जथेष सहा दी जत्न कर मानने जिमान पारे दी चेस्ा कर मैं सफलो निजे भाई और जीखी रेशन आनमूल जीखी रेशन आसनख वितरण समय तो आम चवा चिता कर जिस मैं पालिया पार क्षेत्र तो आम जथेष सहयोग कर शा पाचल के धरी तक जीखी मानने खाद्य सामग्री तक बस्तुखि जोान धरने चेस्ा कर एक क्षेत्र आम सफल विश्वास भारतीय जनता पार्टी नगर मंडल कार्यकर्ता पौरसभा म्यूनिसिपालिटी भाइस चेयरमैन आपुनि राइजक कोरोना महामारी समय आपुनि राइजक केने धरणे आपुनि सेवा आगबढ़ाले तार बाबे आपनार फल अलग दुई एक कब पारिब আমি করোনা মহামারীর সময়ত আমি মানুষখিনি বহুতখিনি সহায় করেছো যিখিনি মানুষ দরিদ্র সীমারেখার তলত যেহেতু আমি ভারতীয় জনতা পার্টির কার্যকর্তা প্রাক্তন ওয়ার্ড কমিশনার নরেন্দ্র মোদী ডাঙরিয়া যিখিনি আমার জনসাধারণক হেল্প করে গেছে গতিকে নরেন্দ্র মোদী ডাঙরিয়া সরকারের এই সরকারের কার্যকর্তা হিসাবে আমি করোনা মহামারীর সময়ত আমি মানুষ বহুতখিনি হেল্প করেছো চাউল দালি চালিও বিলাইছো সবজিও বিলাইছো ঘরে ঘরে গিয়ে পেলাই মাস্কও দিছো গতি মানুষখিনিও অল্প উপকৃত হয়েছে গতি দুখীয়া মানুষবিলাকে বহুত ভাল পাইছে আর সেই সময়ত বহুত দুর্দিন গেছে মানুষবিলাকর এই সোর্স অফ ইনকাম কারো নাই গতি আমি যিমানখিনি পাৰিছো সরকারের তরফের পরাও আমি মানুষখিনি হেল্প করছো ইমানখিনি ধন্যবাদ ভারতীয় জনতা পার্টির কার্যকর্তা সকলে এই করোনা মহামারীর সময় রাইজর হয়ে যে সেবা আগবালে এই বিষয়ে আপনি আপনার মন্তব্য প্রকাশ করা নমস্কার আখুমুখা মণ্ডল মই পাভৈ জিপির 82 কেন্দ্রের ভাইস প্রেসিডেন্ট ভারতীয় জনতা পার্টি যেটু পদক্ষেপ লৈছে অতি সুন্দর আর আমার যেহেতু দুখিয়া রাইজক যেহেতু আগবাইছে চাউল হোক চিনি হোক দালি হোক আর কাম পর্যন্ত হোক আর যেহেতু করোনা মহামারীর সময়ত যেটু সহায় আগবাইছে মই মোৰ তৰফৰ পৰা বা ৰাজ্যৰ তৰফৰ পৰা মই আন্তৰিক জ্ঞাপন কৰিছোঁ আৰু আমাৰ মোদী ডাঙৰীয়া তেখেতৰ নেতৃত্বত আমি আমাৰ ৰাজ্য এতিয়া আশা কৰিছে যে আকৌ মানে পুনৰ এই 100+ আৰু বেছিকৈ পাব ভাৰতীয় জনতা পাৰ্টি আকৌ জয় হ'ব নমস্কাৰ নমস্কাৰ ভাৰতীয় জনতা পাৰ্টি কাৰ্যকৰ্তাসকলে এই কৰোনাৰ মহামাৰীৰ সময়ত রাইজর হয়ে যি সহায়ের হাত আগবালে এই বিষয়ে আপনি আপনার মন্তব্য প্রকাশ করেন করোনা মহামারীর সময় ভারতীয় জনতা পার্টি যে কার্যকর্তা সকলে আমার বিশ্বনাথ অঞ্চলত বিশ্বনাথ মণ্ডল যিকেইটা ওয়ার্ডত কার্যকর্তা সকলে যে ধরনের আমার দুখিয়া শ্রেণীর মানুষ যে শ্রেণীর মানুষ লকডাউনের সময় কোনো কাম নাছিলে আর্থিক অবস্থা একেবারে শোচনীয় হয়ে গেছিল যে ধরনের সহায় আগবালে তাক আমি ভারতীয় জনতা পার্টির কার্যকর্তা হিসাবে খুবই আনন্দিত আর যার্ড ওয়ার্ডত আমার প্রধানমন্ত্রী মোদী যি ধরনের রাইজক যদি স্কিমবিলা দিয়েছিল
চাউল তিনিমাহৰ কাৰণে আকৌ পাঁচমাহৰ কাৰণে দিলে এক্সট্ৰা যিসকলে ৰাচন কাৰ্ড নাই তেওঁলোকক চাউলটো দিছিলে আৰু বিভিন্ন পেকেজবিলাক যিধৰণে দিছিলে যি কাৰ্যকৰ্তাসকলে তেওঁলোকক ঘৰে ঘৰে গৈ তেওঁলোকে যিধৰণে বুজালে কৰোণা মহামাৰীৰ সময়ত যিধৰণে কিছুমান অভিযোগ আহিছিলে কি আমাৰ কামবিলাক সৰু সৰু দোকান কৰা সৰু সৰু হাজিৰা দিন হাজিৰা কৰাবিলাক তেওঁলোকক বুজাইছিলে এই মহামাৰীৰ সময়ত ছ'চিয়েল ডিষ্টেঞ্চ কেনেকুৱা ৰাখিব লাগে যেনেধৰণে আমাৰ বিশ্বনাথ মণ্ডলত কাম কৰিলে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে সেই কাৰ্যক্ষেত্ৰত লৈ মই খুবেই আনন্দিত ধন্যবাদ নমস্কাৰ ভাৰতীয় জনতা পাৰ্টীৰ আপুনি এজন কাৰ্যকৰ্তা এজন কাৰ্যকৰ্তা হিচাপে আপুনি কৰোণা মহামাৰীৰ সময়ত ৰাইজৰ সেৱাত যেনে নিজক উৎসৰ্গ কৰিলে সেই বিষয়ে আপুনি আপোনাৰ মত প্ৰকাশ কৰক মই শ্ৰী অৰূপ বৰুৱা বিশ্বনাথ নগৰ মণ্ডলৰ 126 নং গোটৰ সভাপতি আৰু এই চাৰি মাহৰ লকডাউনৰ কাৰ্যসূচীত কৰোণা মহামাৰীৰ যি ভয়াৱহতা চলি আছে তাৰ ৰাইজৰ সজাগতাৰ কাৰণে সদায় দিহা পৰামৰ্শ দি আছোঁ আৰু যাতে ঘৰতে থাকে প্ৰয়োজন সাপেক্ষেহে যাতে ওলায় বৃদ্ধসকল যাতে বাহিৰলৈ নোলায় আৰু বৃদ্ধসকলক কিবা ঔষধ পাতি যদি আনি দিবলগীয়া হয় আমিয়ে আনি পেলাই যোগাৰ ঘৰতে দিছেহি আৰু শিশুসকলকো যাতে নগৰ চহৰলৈ যে ওলাই নাযায় সেয়া পৰামৰ্শ সদায় দি আহিছোঁ আৰু বিগত এই প্ৰথম অৱস্থাত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পদক্ষেপত যিখিনি আমাৰ সুলভ মূল্যৰ চাউল বা ৰেচন পাতি যিখিনি আহিছিলে সুলভ মূল্যৰ দোকানত সেই ৰেচন পাতিসকল আমাৰ মানুহে পাইছেনে নাই সেইখিনি আমি তদাৰক কৰিছোঁ আৰু আমাৰ পাৰ্টীৰ ফালৰ পৰা মাননীয় বিধায়ক মহোদয় বিশ্বনাথ সমষ্টিৰ বিধায়ক মহোদয়ৰ জৰিয়তে যিখিনি ৰেচন পাতি বা শাক চব্জিকে আদি কৰি পেলাই যিখিনি মানুহক আমি দৰিদ্ৰ সীমাৰ তলত থকা মানুহসকলক যিখিনি দিন হাজিৰা কৰা মানুহসকলক আমি যোগান ধৰিছোঁ আৰু তেনেক্ষেত্ৰত আমি ৰাইজৰ মানে সহায় সহযোগো পাইছোঁ আৰু তেনেক্ষেত্ৰত সকলোৱে আমাক মানে প্ৰশংসা কৰিছে যে আমি ভাৰতীয় জনতা পাৰ্টীৰ এজন সদস্য হিচাপে যিখিনি মানে আজি দিনলৈকে যিখিনি কৰিব লাগে মই সকলোৱে কৰি আছোঁ সেয়ে মোৰ